নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ গুৱাহাটী হাইকোৰ্টত খালী হোৱা 33টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে ইতিমধ্যে এডভাৰটাইজমেণ্ট জাৰি কৰা হৈছে 6 ফেব্ৰুৱাৰীত। এই পদসমূহৰ বাবে অনলাইন ইতিমধ্যে আৰম্ভ হৈছে 9 তাৰিখৰ পৰা, অৰ্থাৎ ফেব্ৰুৱাৰীৰ 9 তাৰিখৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু 24 তাৰিখলৈকে লাষ্ট ডেট আছে। ফেব্ৰুৱাৰীৰ 24 তাৰিখলৈকে লাষ্ট ডেট আছে। গতিকে আপোনালোকে যদি এই পদসমূহৰ বাবে এপ্লাই কৰা নাই তেতিয়াহ'লে অতি সোনকালে এপ্লাই কৰিব পাৰে। পদসমূহ হ'ল গ্ৰেড 3 পোষ্ট আৰু জুডিচিয়েল ছাৰ্ভিচৰ হয় এই পোষ্টবিলাক। পে স্কেল হ'ল 27,700 to 44,770। আনৰিজাৰ্ভৰ পদ আছে 18, SCৰ 4, ST Pৰ হ'ল 3, STHৰ 8 আৰু টোটেল পদ হ'ল 33। ইলিজিবিলিটি ক্ৰাইটেৰিয়া হ'ল মাষ্ট বি হোল্ডাৰ অফ এ ডিগ্ৰী ইন ল গ্ৰাণ্টেড বাই এ ৰিকগনাইজ ইউনিভাৰ্চিটি, অৰ্থাৎ আপুনি আইনৰ গ্ৰেজুৱেট হ'ব লাগিব, তেতিয়া এই পদসমূহৰ বাবে আপুনি আবেদন কৰিব পাৰিব। লগতে আপুনি ইণ্ডিয়ান চিটিজেন হ'ব লাগিব। আৰু সিলেকশ্যন ক্ৰাইটেৰিয়াটো কেনেকুৱা হ'ব চাওক আপোনালোকে। ইয়াত সিলেকশ্যন ক্ৰাইটেৰিয়া দুটা টাইপত হ'ব। প্ৰথম আহিব প্ৰিলিমিনেৰী এক্সামিনেশ্যন। ইয়াত প্ৰিলিমিনেৰী এক্সামিনেশ্যনটোক স্ক্ৰিনিং টেষ্ট বুলি কোৱা হৈছে। ইয়াৰ মেইন এক্সামিনেশ্যন ৰিটুন এণ্ড ভাইভা পোষ্ট। আৰু যিসকলে 60% ওপৰত পাব প্ৰিলিমিনেৰী এক্সামত তেওঁলোকে মেইন এক্সামত বহিব পাৰিব। আৰু প্ৰতিটো পোষ্টৰ বাবে 1:10 কৈ কেণ্ডিডেটক নিৰ্বাচন কৰা হ'ব, অৰ্থাৎ এটা পোষ্টৰ বাবে প্ৰিলিমিনেৰী এক্সামৰ পৰা 10জন কেণ্ডিডেটক নেক্সট মেইন এক্সামলৈ নিৰ্বাচিত কৰা হ'ব। মেইন এক্সামতো যিসকলে 60%ৰ ওপৰত পাব সেইসকলক কি হৈছে ভাইভা পোষ্টলৈ মতা হ'ব। ইণ্টাৰভিউ এণ্ড ভাইভা পোষ্ট 50 মাৰ্কছৰ হ'ব। আৰু আপোনালোকে কেনেকৈ এপ্লাই কৰিব, যিহেতু অনলাইন এপ্লাই হ'ব গতিকে আপোনালোকে অফিচিয়েল ৱেবছাইট https://ghconline.gov.in গৈ এপ্লাই কৰিব পাৰিব। আৰু এপ্লাই কৰাৰ আগতে আপোনালোকে এইখন নটিফিকেশ্যন সম্পূৰ্ণকৈ পঢ়ি ল'ব, যিহেতু ইয়াত বিভিন্ন ধৰণৰ ক্ৰাইটেৰিয়া দিয়া আছে, যিখিনি আপোনালোকে ফুলফিল কৰিব লাগিব আৰু কেনেকৈ এপ্লাই কৰিব, লগতে কি কি ডকুমেণ্টছ লাগিব, সম্পূৰ্ণ তথ্যখিনি আপোনালোকে এই নটিফিকেশ্যনখনত পাব। এপ্লিকেশ্যন ফিজটো চাই লওক। SC STৰ বাবে আছে 250 আৰু PWBD যিসকলৰ লোকমটৰ ডিজেবল হয় তেওঁলোকৰ এপ্লিকেশ্যন ফিজ নাই, আৰু আদাৰ্ছৰ হ'ল 500। টাৰ্মছ এণ্ড কণ্ডিশ্যন কিছুমান দিয়া আছে, সেইখিনিও আপোনালোকে পঢ়ি চাব। এই ডেছক্ৰিপশ্যন বক্সত মই নটিফিকেশ্যনখনৰ লিংক দিম, সবিশেষ তথ্যখিনি আপোনালোকে তাত গৈ চাব পাৰিব। আপোনালোকৰ চিলেকশ্যন প্ৰচেছ দুটা হ'ব, ইতিমধ্যে কোৱা হৈছে। প্ৰথমতে আহিলে স্ক্ৰিনিং টেষ্ট। স্ক্ৰিনিং টেষ্টত আপোনালোকৰ 100 মাৰ্কছৰ হ'ব। তাৰে 90 মাৰ্কছৰ কুৱেশ্যন আপোনালোকে জেনেৰেল নলেজ, এপ্টিটিউড, ইংলিছ, কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, কোড অফ চিভিল প্ৰচিডিঅ'ৰ, কোড অফ ক্ৰিমিনেল প্ৰচিডিঅ'ৰ, ট্ৰেন্সফাৰ অফ প্ৰপাৰ্টি এক্ট, ইণ্ডিয়ান কণ্টেক্ট এক্ট, ইণ্ডিয়ান পেনেল কোড, ইণ্ডিয়ান এভিডেন্স এক্ট, ল অফ ট্ৰথ, এণ্ড ৰিমেইনিং 10 মাৰ্কছ টু টেষ্ট দ্য প্ৰফিচিয়েঞ্চি ইন দ্য অফিচিয়েল লেংগুৱেজেছ অফ দ্য ষ্টেট অফ আছাম, অৰ্থাৎ 10 মাৰ্কছ আপোনালোকৰ অসমীয়া ভাষাৰ ওপৰত প্ৰশ্ন থাকিব। মেইন যিটো এক্সাম হ'ব, মেইন এক্সামত আপোনালোকৰ ৰিটুন এক্সামত ইংলিছ পেপাৰৰ বাবে 100 মাৰ্কছ থাকিব। ইয়াত এছে ৰাইটিং, প্ৰেচিজ ৰাইটিং, গ্ৰামাৰ থাকিব। নেক্সট আহিলে জেনেৰেল নলেজৰ 100 মাৰ্কছ, অবজেক্টিভ টাইপ আৰু এপ্টিটিউড টেষ্ট থাকিব। তাৰপিছতে ল পেপাৰ থাকিব 2খন, আৰু এই 2খন ল পেপাৰত আপোনালোকৰ 100 মাৰ্কছ থাকিব। পেপাৰ 5 নম্বৰখনত আপোনালোকৰ পেপাৰ টু টেষ্ট দ্য প্ৰফিচিয়েঞ্চি ইন দ্য অফিচিয়েল লেংগুৱেজেছ অফ দ্য ষ্টেট অফ আছাম, আছামিজ লেংগুৱেজৰ ওপৰত 50 মাৰ্কছৰ এখন কুৱেশ্যন পেপাৰ থাকিব। এখন 5 নম্বৰ কুৱেশ্যন পেপাৰ হয়, কোৱালিফাইং নেচাৰৰ হয়। আৰু নেক্সট ইণ্টাৰভিউত আপোনালোকৰ 50 মাৰ্কছ থাকিব। গতিকে সবিশেষ তথ্যখিনি আপোনালোকে এই নটিফিকেশ্যনখনতে পাব। যদি আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰাৰ যোগ্য বুলি ভাবিছে তেতিয়াহ'লে অতি সোনকালে এই পদসমূহৰ বাবে আপোনালোকে এপ্লাই কৰক, যিহেতু 28 ফেব্ৰুৱাৰী হ'ল লাষ্ট ডেট। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে আগবঢ়ালোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।